নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে স্বাগতম জানাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আছাম ডিজিটেল চেনেললৈ। তো বন্ধুসকল, আপোনালোকে কালি নিশ্চয় গম পাইছে যে আছাম পুলিচ এ বি ইউ বি এ পি আৰু গাৰ্ডছমেন সকলোৰে ফিজিকেল কাট অফ লিষ্ট মাৰিছে। আশা কৰোঁ বন্ধুসকল যাতে আপোনালোকৰ সকলোৱে কোৱালিফাই কৰিছে। তো বন্ধুসকল, এতিয়া আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন আহিছে যে এতিয়া এডমিট কাৰ্ডবোৰ কেতিয়াৰ পৰা মুকলি কৰা হ'ব। চ' কালি যোৱাকালি ডি জি পি মহোদয় ছাৰে টুইটযোগে জনাইছে যে ইম্পৰ্টেণ্ট নটিচ, কেণ্ডিডেটছ হু হেভ অলৰেডি এপিয়াৰ্ড ইন দি পি ই টি পি এছ টি টেষ্ট ফৰ পোষ্ট আণ্ডাৰ ডিফাৰেণ্ট কেটেগৰিজ মে টেক নোট। কেণ্ডিডেটছ হু কোৱালিফাই কেন ডাউনলোড দেয়াৰ এডমিট কাৰ্ডছ ফৰ দি কম্বাইণ্ড ৰিটেন এক্সামিনেশ্যনছ ফ্ৰম দি এছ এল পি আৰ বি ৱেবছাইট ফ্ৰম 21 জানুৱাৰী অনৱাৰ্ডছ। তো বন্ধুসকল, আপোনালোকে নিশ্চয় গম পালে যে আপোনালোকৰ এডমিট কাৰ্ডবোৰ 21 জানুৱাৰীৰ পৰা মুকলি কৰি দিয়া হ'ব। তো বন্ধুসকল, এতিয়া আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক যাতে আপোনালোকে ভাল নম্বৰ পাবলৈ সক্ষম হয়।